যোৱা 15 ছেপ্টেম্বৰৰ দিনাখন হায়াৰ ছেকেণ্ডেৰী লেভেলৰ গ্ৰেড থ্ৰীৰ যি 3,127 পষ্টৰ কাৰণে পৰীক্ষা অনুষ্ঠিত হৈছিল, সেই পৰীক্ষাৰ প্ৰশ্নকাকত লীক হোৱাৰ সম্পৰ্কত বিভিন্ন খবৰ সংবাদ মাধ্যমত প্ৰকাশ হৈ আছে আৰু এই সম্পৰ্কত বিভিন্ন ধৰণৰ বিভ্ৰান্তিকৰ বা বাতৰিবোৰ ওলাই থকাৰ মুহূৰ্তত মুখ্যমন্ত্ৰী ডাঙৰীয়াই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু এই মন্তব্যখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি শুনাম। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে আৰু পৰীক্ষা শেষ হোৱাৰ পিছত আচলতে কোনো প্ৰশ্নকাকত এখন কোনোবাই পোৱাটো সেইটো ইমান এটা ডাঙৰ ঘটনা নহয় যে তাৰ কাৰণে পৰীক্ষা পুনৰ অনুষ্ঠিত হ'ব লাগিব বা পৰীক্ষা পৰিচালনাত মানে বিসংগতি হৈছে, এনেধৰণৰ কথাখিনিয়েই নহয় সম্পূৰ্ণ। তাতে যিসকলে দোষ কৰিছে তেওঁলোকৰ কাৰণে তেওঁলোককতো ব্যৱস্থাও গ্ৰহণ কৰিছে, বা যেই নহওক মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে সেই কথাখিনি মই আপোনালোকক শুনাই দিব বিচাৰিছোঁ। ইয়াতে কিছুমান ব্যক্তিয়ে ADREত ভুল উলিয়াবৰ কাৰণে দিনে ৰাতিয়ে বিৰামহীন প্ৰচেষ্টা কৰি আছে। মই তেওঁলোকক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। আপোনালোকে যিমান খুঁত উলিয়াব খোজে খুঁত উলিয়াই থাকক, ইয়াৰ পৰা ক্ষতিটো হিমন্ত বিশ্ব শৰ্মাৰ নহয়, ক্ষতি হ'ব যুৱক যুৱতীসকলৰ। স্বপ্ন যদি ক'ৰবাত দুখ পায় যুৱক যুৱতীসকলে। গতিকে এই যে ADRE পৰীক্ষাক লৈ ভুল নোহোৱা এটা পৰীক্ষাত ভুল উলিয়াবৰ কাৰণে সংবাদ মাধ্যম এছাম মহলৰ যি অবিৰাম প্ৰচেষ্টা, তাত মই এজন পিতৃ হিচাপে দুখ আৰু শোক পোৱাৰ বাদে মোৰ আগত কোনো ৰাস্তা নাই। মই দুখ পাব লাগিব, কষ্ট পাব লাগিব, তাৰ বাদে কোনো ৰাস্তা নাই। হিমন্ত বিশ্ব শৰ্মাক বেয়া পাওক, কিন্তু 11 লাখ যুৱক যুৱতীক আপোনালোকে বেয়া নাপাব। নাই নাই, কালি চাওক, যেতিয়া ঘৰত ডাঙৰ এটা উৎসৱ হয়, ক'ৰবাত কিবা অকণমান খেলি মেলি থাকে, সেইখিনিয়ে পৰীক্ষাটোত প্ৰভাৱ নেপেলায়। এইবিলাক কয় সাহিত্য সভা হ'লে আগতে আমি পেপাৰত পঢ়িছিলোঁ পাৰ্শ্বজ্যোতি বুলি, এইবিলাক পাৰ্শ্বজ্যোতি, কিবা ডাঙৰ পৰীক্ষা হ'লে। কিন্তু তাকে লৈ চুট পেণ্ট পিন্ধি টিভিত ওলাই যে পৰীক্ষা বেয়া হৈ গ'ল, প্ৰশ্নকাকত ওলাই গ'ল, যিটো প্ৰচেষ্টা, এই প্ৰচেষ্টাই অসমৰ সংবাদ মাধ্যমক যুৱক যুৱতীৰ পৰা আঁতৰাই লৈ যাব। পৰীক্ষাটো সকলো ভালেই হ'ব, পৰীক্ষা নিশ্চিতভাৱে ভাল পাব, দুখীয়া ল'ৰা ছোৱালীয়ে চাকৰি পাব, যেতিয়া চাকৰিৰ ৰিজাল্ট ওলাব প্ৰতিজনৰ দেউতাক মাকৰ খবৰ ল'ব, সাহস থাকিলে ষ্টুডিঅ'টো দেউতা মাকক মাতিব, দুখীয়া দৰিদ্ৰ পৰিয়ালে চাকৰি পাব। কিন্তু পৰীক্ষাটোত ভুল উলিয়াবৰ কাৰণে একাংশ সংবাদ মাধ্যম যেনেকৈ নামি পৰিছে, তেনেকুৱা হ'লেতো কোনো পৰীক্ষাই নাপাতিব ভৱিষ্যতে ভয়তে। মই ভয় নকৰোঁ বুলিহে পৰীক্ষাটো পাতি আছোঁ, মোৰ পিছততো পৰীক্ষা পাতিবই, মানুহে ভয় কৰিব। এইটো 2:17 তাৰপিছত পৰীক্ষা হৈ যোৱাৰ পিছত প্ৰশ্নৰ কাকতখনটো এতিয়া খোলা হৈ গ'ল, অহাকালিতো আমি দিয়েই দিম 29 তাৰিখৰ পৰীক্ষা। পৰীক্ষা হোৱাৰ পিছত প্ৰশ্নৰ কাকতখনৰ মূল্য কি থাকিলে? হৈ যোৱা পৰীক্ষাটাৰ পিছত প্ৰশ্নৰ কাকতখন তাৰ মূল্য কি? সেইকাৰণে মই এইবাৰ সেৱাক কৈছোঁ, প্ৰশ্নৰ কাকতখন ঘৰতে লৈ যাব দিব, নহ'লে সংবাদ মাধ্যমে এইখনক লৈ ৰাজনীতি কৰি থাকিব। OMR ছিটটো ওলোৱা নাই আৰু 2:17 ডেৰটাত পৰীক্ষা শেষ হৈছে। 2:17 কিছু শিক্ষাগুৰু বুলিয়ে ক'ম, কিছু শিক্ষাগুৰুৱে প্ৰচেষ্টা কৰিছিল যে এইখন মই ফটোষ্টেট কৰি লওঁ, কিয় লৈছিল কিয় লৈছিল চাম, কিন্তু তাৰ পৰাতো পৰীক্ষাত একো ক্ষতি হোৱা নাই, পৰীক্ষাটো ডেৰটাতে হৈ গ'ল, OMR ছিটটো জমা হৈ গ'ল, আৰু প্ৰশ্নৰ কাকতখন কি আছে? বিয়া হৈ যোৱাৰ পিছত পেণ্ডেলটোৰ যেনেকুৱা অৱস্থা হয় তেনেকুৱাইতো, পৰীক্ষা হৈ গ'ল, তাৰ প্ৰশ্ন কাকতখনৰ কি মূল্য আছে? চক্ৰ নহয়, আপোনালোকৰ ভিতৰতে আছাম, এইটো চক্ৰ নহয়। কালিৰ পৰা জোতা পেণ্ট পিন্ধি ষ্টুডিঅ'বিলাকত 2-3 টিভিটো এইটোৱে জঁপিয়াব আৰম্ভ কৰিলে। মোৰ চিন্তা এইটো যে সংবাদ মাধ্যম ৰাইজৰ পৰা কিয় আঁতৰি গৈছে ইমান, আপোনালোকে ইমান আঁতৰি যোৱাৰ প্ৰয়োজন নাই। 11 লাখ ল'ৰা ছোৱালীক পৰীক্ষা বেয়া হোৱা বুলি কৈ দিলে, ৰাতিটো 2 এজনে আত্মহত্যাও কৰি ল'লেহেঁতেন দুখত কষ্টত, যে ইমান পৰীক্ষা দিলোঁ। চৰকাৰক এটা সোধা নাই যে কি ঘটনা হৈছে, আগতে নিউজ বজাই দিলে। এটাতো সোধক চৰকাৰক যে 11 লাখ ল'ৰা ছোৱালীৰ জীৱন জড়িত হৈ আছে, যদি ভুল কথা এটা লওঁ ৰাতি কোনোবাই আত্মহত্যাও কৰি দিব পাৰে। অসমৰ 2 এটা সংবাদ মাধ্যম মই নাম ন গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টকৈ কথাখিনি ক'লে, এইখিনিৰ পৰা স্পষ্ট যে পৰীক্ষা হৈ যোৱাৰ পিছত প্ৰশ্নকাকত এখন কোনোবাই হোৱাটছএপত দিছে, কোনোবা গ্ৰুপলৈ দিছে, সেই বিষয়টো লৈ পেলাই ইমান সংবাদ মাধ্যমে হৈ চৈ কৰাৰ প্ৰয়োজন নাই।
কারণ প্রশ্নকাকত সাধারণত আমি দেখো ধরা হল মেট্রিক পরীক্ষাতে মেট্রিক পরীক্ষার প্রশ্নখন ঘরলে দি পঠিয়ে হয় গতি সেই প্রশ্নখন পরীক্ষা শেষ হওয়ার পিছত হাতে হাতে হয়ে যায় তেতিয়া প্রশ্নকাকত লিক হল বলে কব নাকি কেতিয়াওতো নকয় গতি ইয়াত প্রশ্নকাকতখন দি পঠিয়া নাছিল আর দিয়া হলেতো এইখিনি কথা নাহেই গতি মুখ্যমন্ত্রী ডাঙরিয়ায় আগন্তুক 29 তারিখের যে পরীক্ষা আছে গ্রেজুয়েট লেভেলের গ্রেড থ্রির পরীক্ষা আর ড্রাইভার পরীক্ষা তার কারণে প্রশ্নকাকত দি পঠিয়াবলকে কৈছে বা যে নহক এনে ধরনের খবরবো আমি দি থাকিম চাই থাকিব ইউটিউবত কুমার বসন্ত আসাম ধন্যবাদ।